নমস্কার বন্ধু বান্ধৱীসকল, আপোনালোক সকলোকে মোৰ ইউটিউব চেনেলটোলৈ স্বাগতম জনাইছোঁ। আৰু বহুদিনৰ পাছত আজি ভিডিঅ' এটা বনাম বুলি আহিছোঁ। তো মই আছোঁ বৰ্তমান টাটা ডিলাৰত, টাটা মটৰ্ছ, এয়া দেখিছে আপোনালোকে টাটা মটৰ্ছ। তো ইয়াতে অহাৰ কাৰণটো হ'ল টাটাৰ যিখন এখন নতুনকৈ মানে গাড়ী লঞ্চ হৈছে। তো গাড়ীখন মহিন্দ্ৰা, মই যিখন লৈছোঁ মহিন্দ্ৰা, কিন্তু টাটাখনৰ এটা ভাল মই লুক দেখিছোঁ কি টাটা গাড়ীখনৰ মানে কি আগৰ যিটো ছিট আছিল আগতে, এইখিনি ওখ আছিল আৰু ইয়াতে মানে মানুহ বহিলে মানে প্ৰব্লেম হয়। চ' এতিয়া মানে কি দিছে, যিখন নতুনকৈ টাটা লঞ্চ হৈছে সেইখনত মানে কি ছিটটো কমপ্লিট এনেকুৱা মানে য'ত দুজন মানুহ ধুনীয়াকৈ বহিব পাৰে। তো সেইকাৰণে আজি আহিছোঁ টাটা ডিলাৰত। প্ৰথম ভাবিছিলোঁ সেনেকুৱা গাড়ী ল'ম, কিন্তু এই ছিটটো ওখ থকা কাৰণে, এইটো ছিট ওখ থকা কাৰণে মই গাড়ীখন নললোঁ। চ' এতিয়া যিহেতু নতুন ভাৰ্জন, নতুন টাটা আহি গৈছে, তো মই ভাবিলোঁ এবাৰ। আৰু এইখন এটা মেইনলি হ'ল পেট্ৰল ভেৰিয়েণ্ট, তো এখন আছে পেট্ৰল আৰু এখন আছে ইলেক্ট্ৰিক, তো ই ভি নে কিবা এনেকুৱা আৰু। চ' যি নহওক চাব আহিলোঁ আৰু মোৰ এক্সাইটেড মানে কি গাড়ীখন যদি মোৰ মনে মিলে মোৰ তাৰমানে আৰু এখন গাড়ী ল'ম বুলি ভাবি আছোঁ। তো সেইকাৰণে আহিলোঁ আজি আপোনালোকক দেখুৱাই আছোঁ, ভিডিঅ'টো চাই থাকক। এইফালে গাইজ এইটো মেজিক টাটা ল'ব এইটো, আৰু লাইটটো চেঞ্জ হৈছে ইয়াৰ। এইটো আগৰ যিটো লাইট আছিল সেইটো নহয়, সেইটো কমপ্লিটলি চেঞ্জ হোৱা লাইট। আৰু ইয়াতে তলতো লগাব পাৰিব ইচ্ছা কৰিলে, তলত এইটো হেৰি দিয়া আছে। আৰু আগফালৰ পৰা এনেকুৱা লাগে গাড়ীখন। আৰু গাইজ এয়া হ'ল টাটাৰ লগ,
আৰু ইফালে এইটো মিটাৰ, ইয়াতে গোটেইখিনি আছে, গাড়ী গৰম হোৱা, কিমান ঠাণ্ডা হৈছে, গৰম হৈছে, আৰু ফিউল টেংক, আৰু বিভিন্ন ধৰণৰ চিষ্টেমবিলাক আছে। আৰু গিয়াৰ এইখনত আছে পাঁচটা গিয়াৰ উইথ ইক' আৰু স্পৰ্টছ, এইটো মোৰ দিয়া আছে। আৰু ইফালে আছে তোমাৰ এইটো মোবাইল চাৰ্জাৰ হয় চাগে এইটো, আৰু ইয়াতো আছে এনেকুৱা এটা। আৰু ইফালে মোৰ বৰ্তমান ভৰি দিয়া আছে পুৰা, এইটো ক্লাছ পুৰা একদম স্মুথ হয়, বহুতেই স্মুথ ক্লাছ। আৰু এইটো ব্ৰেক, আৰু এইটো হ'ল এক্সেলটো, তো এয়াই আৰু গাড়ীখন। আৰু ইফালে এইটো ব্ৰেক, আৰু মেইন থিংছ কোনটো হৈছে জানে, এই গাড়ীখনত আগৰ যিখন মেজিক আছিল, মেজিক গোল্ডখনতো মানে কি এই ছিটটো সমান নাছিলে, ওখ আছিলে, তো ইয়াতে এই ছিটটো সমান কৰি দিছে এই ছিটটোৰ লগত, মানে পেছেঞ্জাৰ ধুনীয়াকৈ বহিব পাৰে। আৰু গাড়ী যিহেতু বনোৱা যায় পেছেঞ্জাৰৰ কাৰণে, যিটো মানে যিটো সুবিধা হয় সেইটো মানুহ কৰিব না, তো কি হয় আমি দেখা মতে আৰু এনেকুৱা গাড়ীত মানে ছিটটো ওখ থাকিলে পেছেঞ্জাৰ বহিব নিবিচাৰে, তো এতিয়া কোনো ধৰণৰ অসুবিধা নহয়, তো ধুনীয়া লাগিব। আৰু গিয়াৰটো চাওক, গিয়াৰো এটা কমফৰ্ট আছে ধুনীয়া, আৰু ধুনীয়াকৈ বহি একো নাই, আৰু পেছেঞ্জাৰ মানে কোনো অসুবিধা নাপায়, চেম মানে গাড়ীখন কমপ্লিট বেলেগ, মহিন্দ্ৰা টাইপত বনাই দিছে আগ ছাইডটো, এইখিনি ছিট কিন্তু মহিন্দ্ৰা একেলগে আছে, ইয়াৰ দুটা বেলেগ বেলেগ কিন্তু ছিট দুটা সমানেই। ষ্টেৰিং লাৰি ভাল লাগিছে, সৰু হয়, ভাল লাগে, এটা ধুনীয়া, আৰু বহি কেনেও কমফৰ্ট এটা আছে। মই এতিয়া গাড়ীখনৰ ভিতৰত আছোঁ, মানে পিছৰ ছিটত বহি আছোঁ, তো ইয়াতে লেগ ৰুম যিটো ভৰি দিয়া ৰিটো আছে, মোৰ কাৰণে ঠিক আছে। ইয়াতকৈ যদি মানে শকত মানে লম্বা মানুহ হয় তেওঁৰ কাৰণে অলপ প্ৰব্লেম হ'ব পাৰে, কিন্তু আমাৰ দৰে মানুহৰ কাৰণে পুৰা ধুনীয়া কমফৰ্ট আছে, বহি ভাল লাগিছে। ছেম ইয়াতে তিনিজন মানুহ বহিব পাৰিব, আৰু ইয়াতেও পাৰিব, ইফালেও পাৰিব, ইয়াতেও পাৰিব। আগত যিখিনি আছে সেইখিনি ছেম আছে, কিন্তু চেঞ্জ হৈছে বাকী গিয়াৰটো চেঞ্জ হৈছে এইখনত। তোমাৰ মাইলেজটো 20+ দিছে, আৰু এভাৰেজ বুলি নাই, প্লাছ 20+ হ'ব। আৰু আগফালে তোমাৰ গিয়াৰ বক্সটো গিয়াৰ 5টা দিছে, আৰু ইক' আৰু স্পৰ্টছ মোড আছে, ছিট দুটা সমান দিছে, আৰু বাকী চকাৰ কিবাকিবি এনেকুৱা আছে, কণ্ট্ৰল কিবাকিবি চব মিটাৰ বক্সতে আছে, গোটেইখিনি ধুনীয়াকৈ। আৰু গাড়ীখনত যিটো চাইলেঞ্চাৰ লগোৱা আছে, চাইলেঞ্চাৰডাল মানে চেঞ্চৰ লগোৱা আছে, তাত মানে কি হয় যেতিয়া মানে কি POC ধৰি লওক পলিউশ্যনটো মানে অট'মেটিক মিটাৰ বক্সত গম পোৱা যাব যে কিমান গাড়ীখনত পলিউশ্যন হৈছে, তো এই গাড়ীখনত আৰু এই বস্তুটো দিছে, মানে চাইলেঞ্চাৰত মানে পিছফালে গম পাব যে গাড়ীখনত ইমান পলিউশ্যন হৈছে, তো এই পলিউশ্যনটো ড্ৰাইভাৰ আগতে মানে ড্ৰাইভাৰে গম পোৱা নাছিল যে গাড়ীত পলিউশ্যন কিমান হৈছে, তো এতিয়া মানে কি ডাইৰেক্ট চাইলেঞ্চাৰতে চেঞ্চাৰ লগোৱা আছে, তো সেই চেঞ্চাৰ মিটাৰত শ্ব' কৰিব, ড্ৰাইভাৰ বহা য'ত মিটাৰ আছে মিটাৰত শ্ব' কৰিব, তাতে মানে কি গম পোৱা যাব যে গাড়ীখনত পলিউশ্যন কিমান হৈছে, তো এইবিলাক আপগ্ৰেড কৰিছে এই নতুন মেজিকখন। তো বাকী আৰু আপোনালোকক জনাইছোঁ, আৰু মোৰ পিছফালে দেখিছে এইটো GPS, কিন্তু এই ইফালে এইটো GPS লগাই দিছে, এইবিলাক অট'মেটিক গাড়ীতে মানে ইনষ্টল হৈ আছে, তো এইবিলাক ভাল ফিচাৰ্ছ, তো মহিন্দ্ৰাত নাই এনেকুৱা ডাইৰেক্ট নাই, কিন্তু টাটাত আছে, ভাল লাগিছে। ঠিক আছে, তো গাইজ ভিডিঅ'টো এইখিনিতে সমাপ্ত কৰোঁ। যদি আপোনালোকৰ আজিৰ এইটো ৰিভিউ ভাল লাগিছে, টাটা মেজিক নতুন BR6, তো ইয়াতে শ্ব'ৰুম আছে লালমাটি, তো এইটো লাইনে আহিলে আপোনালোকৰ শ্ব'ৰুম মানে পুৰা জালুকবাৰীৰ পৰা আৰম্ভ কৰি আছে, তো গাড়ীখন ইয়াতে আহিলোঁ আজি। আৰু যদি ভিডিঅ'টো ভাল লাগিছে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব ঠুকি ঠুকি দিব।